মৰমৰ তৃতীয় শ্ৰেণীৰ অকণিহঁত, তোমালোক আটাইয়ে মোৰ মৰম ল'বা আৰু তোমালোকে ভালদৰে পঢ়া শুনা কৰিলে, মোৰ ভিডিঅ'বোৰ চালে নিশ্চয় উপকৃত হ'বা, নহয়নে? আৰু মই তোমালোকক যিখিনি দৰকাৰী ভিডিঅ' সেইখিনি মই দিওঁ, সহজখিনি পৰাপক্ষত নিদিওঁ, আৰু তোমালোকে যিখিনি নিজেও কৰিব পাৰা সেইখিনি মই নিদিওঁ। আৰু মই অৱসৰ লৈ তোমালোকৰ কাৰণেই কাম কৰি আছোঁ, যিহেতু মোৰ ভাল লাগে ল'ৰা ছোৱালীক পঢ়ায় শিকায়, সেইবাবে মই তোমালোকৰ কাৰণে এইখিনি কাম কৰোঁ। আৰু এটা কথা মন কৰিবাচোন ছাত্ৰ ছাত্ৰীসকল, তোমালোকে তৃতীয় শ্ৰেণীতে যদি ভালদৰে কথাবোৰ শিকি যোৱা, চতুৰ্থ পঞ্চম শ্ৰেণীলৈ তোমালোকৰ বাবে আটাইবোৰ কথা সহজ হৈ পৰিব, নহয়নে? আৰু এটা কথা, আটাইতকৈ ডাঙৰ কথা কি জানানে, অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীয়ে, বিদ্যালয়ৰ ল'ৰা ছোৱালীয়ে কি হয়, আমি যদি এই অসমীয়া ভাষাটো ভালদৰে ক'ব, লিখিব, পঢ়িব পাৰোঁ, তেতিয়াহ'লে বাকীবোৰ বিষয় আমাৰ বাবে সহজ হৈ পৰিব। আৰু এটা ডাঙৰ কথা যে সেইসকলে ভৱিষ্যতে ইংৰাজী বিষয়তো পাৰদৰ্শিতা দেখুৱাব পাৰিব। এই কথা তোমালোকে পিছলৈ বুজিবা, মই এতিয়া নকওঁ বাৰু এইখিনি কথা কেনেকৈ সহজ হ'ব, কাৰণ তোমালোকে যদি এই ভাষাটো হয় তোমালোকৰ পৰিৱেশ অধ্যয়ন সহজ হ'ব, গণিতৰ কথা বুজি পাবা, পৰিৱেশ অধ্যয়নৰ কথা বুজি পাবা, সব পাঠ পঢ়ি নিজে নিজে প্ৰশ্ন উত্তৰ কৰিব পাৰিবা, সেইবাবে তোমালোকে অসমীয়া বিষয়টোত জোৰ দিবা, আৰু মই সেইবাবেই এই খুটি নাতি থকা কথাবোৰ তোমালোকক দি থাকোঁ। আৰু যোৱাবাৰ মই ভিডিঅ'ত দিছিলোঁ তোমালোকৰ তলি এইবোৰ আগলৈকে কামত অহা কথা, আৰু এই সাধাৰণ কথাবোৰ মই নিদিওঁ যিখিনি কথা তোমালোকে পাবা, এইখিনি যিখিনি ভৱিষ্যত কালৰ কথা কৈছে এইখিনি তোমালোকে পঢ়ি চাবাচোন। আৰু তোমালোকে মনত ৰাখিবা যে যিটো কাম এতিয়া হোৱা নাই আগলৈ হ'ব, সেইবোৰৰ ক্ষেত্ৰত আমি বাক্যবোৰত কি লগাম, ক্ৰিয়াটোত ম বা ব লগাম, যাম, খাম, এইটো এটা উদাহৰণ তোমালোকক দিয়া আছে। ইয়াত তোমালোকে এনেদৰে তোমালোকক মূল্যায়ন কৰিবলৈ দিয়া হয় ভৱিষ্যত বুজোৱা শব্দ লিখা, এনেকৈ দুটা খা, যা, পঢ়, এনেকুৱা ধৰণৰ কথাবোৰ তোমালোকক দিব পাৰে, মানে দিয়ে প্ৰায় গুণোৎসৱবোৰত দিয়ে, নহয়নে বাৰু? আৰু তোমালোকে সেইবোৰ মনত ৰাখিবা, খা লগত কি দিলে ভৱিষ্যত কাল হ'ব, ম, খাম, খাবি, খাবা, খাব, যাম, যাবি, যাব, যাবা, যাব, এনেকুৱা ধৰণৰ কথাখিনি মই এইখিনি কৈ দিছোঁ, তোমালোকে লিখি ল'বা। এইটোত অকণমান তোমালোকে অসুবিধা পাবা, কাট, কাটটোত দিছে যে কাট মানে কটা কথা বুজায়, কাটিম হ'ব এইখিনিত, কাটিম, কাটিবি, কাটিবা, কাটিব, গতিকে সেইখিনি মই তোমালোকক, তোমালোকে নিজে কৰিবা, মই আন কথাটোহে চাওঁ দেই, এইফালৰ প্ৰশ্নখিনি চাওঁ। এইখিনিও এইখিনিও তোমালোকে কৰিব পাৰিবা, চোৱা কবিৰ মতে কি কৈছে, পদ্যভাগ কি নিজৰ মতে লিখোঁ হা, কবিয়ে কৈছে যে সুৰ সুৰ বতাহ চৰাই, মোৰ ধান নাখাবি, তোক দিম গোটা কৰাই, ধানো খাম, চাউলো খাম, দুয়ো নাচি বাকি ঘৰলৈ যাম। এতিয়া তোমাৰ মতে লিখিব লাগিব কি, তোমাৰ মতে পদ্যটো সজাবলৈ কৈছে, সুৰ সুৰ পাৰ চৰাই, মোৰ মাহ নাখাবি, তোক দিম কি দিম, তোক দিম ধান, তোক দিম ধান বুলি দিলেও হ'ব এইখিনি, ধান চাউল, তোক দিম চাউল বা তোক দিম ধান, এইবোৰ হ'ব দেই, এইখিনি লিখিবা ধান। তাৰপিছত ধানো খাম, মাহো খাম, এইটো মাহটো, মাহো খাম, ধানো খাম, দুয়ো নাচি বাকি বাহলৈ যাম, বা দুয়ো উৰি উৰিও দিব পৰা, তোমালোকে নিজৰ ভাৱেৰে লিখিবা, দুয়ো উৰি উৰি বাহলৈ যাম, মনত থাকিলনে বাৰু, দুয়ো উৰি উৰি বাহলৈ যাম, তেনেদৰে তোমালোকে লিখি চাবাচোন। মই এতিয়া আহোঁ এই কথাখিনিলৈ দেই, এইখিনি তোমালোকৰ কাৰণে অকণমান জটিল কথা, সেইবাবে মই লৈছোঁ। ইয়াত তোমালোকে দেখিছা এইবোৰ বাদ্যযন্ত্ৰবোৰ আছে, নহয়নে? গোটেইবোৰ বাদ্যযন্ত্ৰ আছে, এই বাদ্যযন্ত্ৰবোৰ আচলতে কি কি গীতৰ লগত কি কি বাদ্য বজাই মিলাই নিজৰ বহীত লিখোঁ আহা। ইয়াত কিছুমান বাদ্যযন্ত্ৰ দিয়া আছে, আৰু কোনবোৰ গীতৰ লগত এই বাদ্যযন্ত্ৰবোৰ বজোৱা হয়, সংগত কৰা হয়, সেই বিষয়ে তোমালোকে অকণমান জানিব লাগিব, কাৰণ এইবোৰ আমাৰ লোক সংস্কৃতি, নহয়নে? প্ৰথমতে চোৱাচোন, ইয়াত আছে নাম প্ৰসংগ, এই নাম প্ৰসংগত কি কি
কি কি বাদ্যযন্ত্ৰ বজোৱা হয়? নাম প্ৰসংগত তাল, তাল আছে নাই বাৰু? অঁ আছে, ভোৰতাল বুলি দিয়া আছে। ভোৰতালো আচলতে তাল আৰু, তাল বজায়, ভোৰতালো বজায় নাম প্ৰসংগত। এই ভোৰতাল, তাৰপিছত আৰু কি বজায় বাৰু? খোল বজায়, খোলটো আছে চাগে, এইটো খোল দেখিছানে, এইটো খোল, এইটো খোল বজায় নাম প্ৰসংগত। তোমালোকে এইবোৰ কথা আচলতে লক্ষ্য কৰিবলগীয়া কথা দেই। তাৰপিছত লোকগীতত, এইটো লোকগীত দেখিছানে, এই লোকগীতত কি কি বজায় বাৰু? লোকগীতত দোতাৰা বজায় দেখিছানে, ইয়াত চববোৰ দিয়া নাই বাৰু, দোতাৰা বজায়। তাৰপিছত সৰু তালবোৰ দিয়াই নাই, বাঁহী বজায়, বাঁহী আছে নহয়, এইটো লোকগীতত দোতাৰা বাঁহী বজায় দেখিছানে, এইকেইটা বজায়। আৰু সৰু সৰু খুঁটিতাল বজায়, সেইবোৰ ইয়াত দিয়াৰ উপৰিও তোমালোকে জানিব লাগিব সেইকেইটা দেই। টোকাৰী গীতত টোকাৰী বজায়, টোকাৰীখন দেখোন দেখাই নাই মই ইয়াত, টোকাৰীখন ইয়াত নাথাকিলেও তোমালোকে সেইবোৰ লিখিবা, গম পাইছানে? টোকাৰী গীতত টোকাৰী বজায়, তাল বজায় সৰু, তিতাল বজায় টোকাৰীয়ে বজায়। তাৰপিছত ধৰাচোন এফালে বাগৰুম্বা, বাগৰুম্বাত কি বজায়? বাগৰুম্বাত কি বজায়? এই খামটো বজায়, খাম, এই ঢোলৰ নিচিনা এইটো খাম বজায় বাগৰুম্বাত, খাম বজায়, বাঁহী বজায়, নাইনে সেইবোৰ দেই। তাৰপিছত চোৱাচোন হোলী গীতত, হোলী গীত মানে ফাকুৱাৰ গীতত, ফাকুৱাৰ গীততে তালো বজায়, তালো বজায় ফাকুৱাৰ গীতবিলাকত, তাল বজায়, খোল বজায়, তাল খোল বজায়, গতিকে সেইবোৰ জানিবা। আকৌ এইফালে চাওঁ দেই মই, বৰগীতত, বৰগীতত কি বজায় বাৰু? বৰগীতত খোল বজায় নহয়নে, এই খোলটো বৰগীতত বজায়, তোমালোকে মন কৰিবা, বৰগীতত খোল বজায় আৰু তাল বজায়। হুঁচৰি, হুঁচৰিটো তোমালোকে দেখিছাই, হুঁচৰিত কি বজায়? ঢোল বজায় নহয়নে, এই ঢোলটো বজায়, এই ঢোল বজায় হুঁচৰিত। তাৰপিছত বাঁহী বজায় নহয়নে, তাৰপিছত টকা বজায়, তালো বজায়, এইটো ভোৰতাল বুলি নহয় আৰু, সৰু তাল বজায় নহয়নে, সেইকেইটা বজায়। আৰু তাৰপিছত এইটো বজায়, এই সুতুলিটো, এইটো মাটিৰে তৈয়াৰ কৰা এবিধ বাদ্যযন্ত্ৰ সুতুলি, এইটো মুখেদে ফু মাৰি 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 সুতুলিটো বজায় ধুনীয়াকৈ। আৰু গগনা বজায় নহয়নে, এয়া আমাৰ বিহু গীতত। আৰু বিহু ঢোল, এইটো দিছে বিহু ঢোল, বিহু ঢোল মানে এইটো মোৰ মতে এইটো ঢোলে বজায় বিহু ঢোল, এইটো মই তেনেকৈ দেখা নাই, তোমালোকে মন কৰিবাচোন বাৰু এইটো কথা। ঝুমুৰ, ঝুমুৰত বজায় বৰঢোলটো, ঝুমুৰত, ঝুমুৰত বজায় বৰঢোল বজায়, তাল বজায়, এনেকুৱা ঢোলটোৱে বজায়। তাৰপিছত গোৱালপৰীয়া লোকগীতত, গোৱালপৰীয়া লোকগীততো কি বজায়? এই চাৰিণ্ডা বজায়, চাৰিণ্ডা বজায়, আৰু চাৰিণ্ডা এনেকৈ হেৰিকৈ বজায়, গোৱালপৰীয়া দোতাৰাও বজায় দেখিছোঁ মই, নাইনে, চাৰিণ্ডা দোতাৰা এইবোৰ বজায়। জিকিৰ, জিকিৰত কি বজায়? জিকিৰত দোতাৰা বজায়, কিন্তু জিকিৰত, জিকিৰত বজায়, সেইটো মন কৰিবা তোমালোকে। আৰু এইবোৰ আমাৰ প্ৰেক্টিকেল কথা, আমি আচলতে মন কৰিব লাগে। বিহু হুঁচৰি বুলি দিছে, বিহু নাম বুলি দিছে, বিহু নামত বজায়, বিহু হুঁচৰিত বেলেগ ঢোল বজায় নেকি বাৰু? তোমালোকে চাবাচোন, মন কৰিবা, বিহু নাম, বিহু নামত আচলতে বাঁহী, তাল এইবোৰে বজায়, টকা সেইবোৰ বজায় বিহু নামত, ঢোল, ঢোলটো বজায় বাৰু বিহু নামত হেৰি কৰি পেলাই। জিকিৰত মন কৰিবাচোন, জিকিৰত দোতাৰাটো বজায় মই দেখিছোঁ, আৰু তোমালোকেও মন কৰিবা, দোতাৰা বজায়, বাঁহী বজায় জিকিৰত। হোলীগীতত, হোলীগীততো সেই মই ক'লো নহয়, তাল বজায়, আমাৰ যিখিনি হোলী বৰপেটাৰ হোলীগীতত তাল বজায়, এইখিনি তাল বজায়। আকৌ যিসকল হেৰি ৰাজস্থানী হেৰি মানুহবোৰে হোলীগীতত চাৰিণ্ডাখন বজায় নহয়নে, এইখিনি কথা তোমালোকে অকণমান মন কৰিবা। তোমালোকক গোটেইবোৰ কথা নিদিয়ে, বিশেষ বিশেষ কেইটামান দিব, কোনকেইটা ইম্পৰ্টেণ্ট, বিহু, হুঁচৰি, বৰগীত,
নাম প্ৰসংগ, লোকগীত বা গ্ৰুম্বা এইকেইটা কথা তোমালোকে কিন্তু শিকি থবা। আৰু মন কৰিবা টিভি হওক হেৰি হওক অনুষ্ঠানবিলাকত তোমালোকে চাবা। ঠিক আছে, আজিলৈ আহোঁ। ভিডিঅ'বোৰ বৰ দীঘল হৈ যায়, সেইকাৰণে সামৰি দিছোঁ দেই।